ৱেলকাম অৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি মোৰ শাহুমায়ে বহুত এটা স্পেচিয়েল আৰু টেষ্টি ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছে, গতিকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই যাব। আজি মই দাইলৰ পকৰা বনাবলৈ লৈছোঁ। দাইলৰ পকৰা বনাবলৈ দাইল লাগিব আৰু এটা জলকি দি মিক্সিত পিচিম। দাইলখিনি পিচি এটা বাটিত উলিয়াই লওঁ। তাৰপাছত সোৱাদ অনুসাৰে নিমখ আৰু হালধি দিম। নিমখ আৰু হালধি দিম। তারপর মিক্স করি, মিক্স করি। তারপর কেরাই তেল গরম করি, হরু হরুকে দি থাকি। পকৰিখিনি উল্টাই দিম, উল্টাই সেইটো চাইডত হ'বলৈ দিম। মই পিঁয়াজটো কাটি লওঁ। এতিয়া মই পকৰাখিনি নমাই লওঁ। পকৰা চব্জি বনাবলৈ অন্য এটা কড়াইত তেল দিম। চব্জিত দিবলৈ বিলাহীখিনি কাটি লওঁ। তেলখিনি গৰম হোৱাৰ পিছত ফুৰণত জিৰা দিম আৰু দুটা তেজপাত দিম সৰু সৰু। এতিয়া আলু দি দিম। আৰু হালধি দি আলুখিনি ভাজি লওঁ। অকণমান লৰচৰ কৰি এতিয়া নমাই ল'ব। আলু ভাজি তেলত পিঁয়াজ দি দিম। পিঁয়াজখিনি ভালকে ভাজি লওঁ। অলপ গোল্ডেন হোৱাৰ পিছত বিলাহী দিম। পিঁয়াজখিনি অকণমান লাল লাল হৈ আহিল, এতিয়া জলকি আৰু বিলাহী দি দিম। ভালকৈ অলপ লৰচৰ কৰি অকণমান নিমখ দিম। হালধিও দিম। তাৰপাছত আৰু অকণমান লৰাই লৰাই
লৰাই লৰাই ভাজি লওঁ। এতিয়া এক চামুচ জিৰা পাউডাৰ দিম, সৰু এক চামুচ লাল জলকীয়া পাউডাৰ দিম, তাৰপিছত অকণমান পানী দি ভাজি লওঁ। এতিয়া আলু মছলা দিব, আলুটো হৈ গ'ল। এতিয়া পানী দি দিম, পৰিমাণ মতে পানী দিম, আৰু অকণমান পানী। এতিয়া আলুটো অকণমান বগলি দিম, পানীখিনি উতলা হোৱাৰ পিছত দাইলৰ পকৰিখিনি দি দিম। এতিয়া আৰু অকণমান বইল হ'ব পানীটো, চব্জিটো আলু পকোড়া ঝোল হয়ে গেল। এতিয়া নমাই লো, আপোনালোকে ৰেচিপিটো ট্ৰাই কৰি চাব আৰু আমাক কমেণ্টত জনাব কেনেকুৱা হ'ল। আপোনালোকে যদি ভিডিঅ'টো ভাল লাগে তেতিয়া লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব আৰু আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।